একেখন বিমানতে দিল্লীলৈ অৰ্কপ বিজেপি, প্ৰসংগও একেটাই, নাগৰিকত্ব সংশোধনী বিধেয়ক একেটাই মৰ্চা, লক্ষ্য কিন্তু সম্পূৰ্ণ বিপৰীত। দিল্লীলৈ উৰা মাৰিছে অৰ্কপ বিজেপিৰ প্ৰতিনিধি দল, একেখনেই বিমান, প্ৰসংগও একেটাই, মৰ্চা চৰকাৰৰ অংশীদাৰ দুয়োটা দল কিন্তু লক্ষ্য পৃথক। বিজেপিৰ প্ৰতিনিধি দল দিল্লীলৈ গৈছে নাগৰিকত্ব আইনৰ সংশোধনীৰ পক্ষত আৰ্জি দিবলৈ। তেওঁলোকে বিচাৰে হিন্দু বাংলাদেশীৰ সুবিধা হোৱাকৈ আইনৰ সংশোধন। নাগৰিকত্ব সংশোধনী আইন 2016 সন্দৰ্ভত ভাৰত চৰকাৰে যি ব্যৱস্থা লৈছিলে, সেই ব্যৱস্থা ইতিমধ্যে ভাৰত চৰকাৰে ভাৰতৰ বিভিন্ন প্ৰান্তত ইতিমধ্যে তেওঁলোকে আলাপ আলোচনা কৰি পেলাই বিভিন্ন সাক্ষা গ্ৰহণ কৰিছে, কিন্তু অসমত এইটো সাক্ষা গ্ৰহণ কৰা নাই। তাৰ গতিবিধি সন্দৰ্ভতে আমি ৰাজনাথ সিং ডাঙৰীয়াৰ লগত আলোচনা কৰিবলৈ যামগৈ, আৰু বৰাক বুলি কোঅৰ্ডিনেশ্যন কমিটিৰ লগত ময়ো থাকিম। নিশাৰ বিমানত একেলগেই দিল্লীলৈ গৈছে অগপ প্ৰতিনিধি দল। প্ৰধানমন্ত্ৰী, গৃহমন্ত্ৰী আৰু NDAৰ অংশীদাৰ দলৰ নেতৃত্বক সাক্ষাৎ কৰি মৰ্চা চৰকাৰৰ অংশীদাৰ দলটোৱে কৰিব নাগৰিকত্ব আইনৰ সংশোধনীৰ বিৰোধিতা। এটা প্ৰতিনিধি দল অসম গণ পৰিষদ দলৰ আজি দিল্লীলৈ যাব, কেন্দ্ৰীয় গৃহমন্ত্ৰী আৰু প্ৰধানমন্ত্ৰীক লগ কৰাৰ কথা আছিল, আৰু লগতে NDAৰ যিবিলাক পাৰ্টনাৰ সেইসকলকো লগ কৰাৰ কথা আছিল, কিন্তু তেখেতসকলে কৈছে যে সাংসদসকলকো বিশেষকৈ অসমৰ এই ক্ষেত্ৰত এপ্ৰ'চ কৰিব লাগে, এই কথাখিনি কৈছে। একেই মৰ্চা কিন্তু সম্পূৰ্ণ বিপৰীত স্থিতি। ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাসে ক'লে তেওঁলোকৰ স্থিতি নিৰ্বাচনৰ পূৰ্বেও একেই আছিল, আৰু তাৰ ভিত্তিতে হৈছিল অগপৰে মিত্ৰতা। আজি অসম গণ পৰিষদ দলৰ যি দৃষ্টিভংগী, সেই দৃষ্টিভংগী দলীয় দৃষ্টিভংগীৰ তলত আছে, কিন্তু আমি এটা আহ্বান জনাইছোঁ যে যিহেতু একে ইছ্যু লৈ পেলাই আমি যিহেতু নিৰ্বাচন খেলিছিলোঁ, সেই সময়ত তেওঁলোকে যিহেতু আমাৰ লগত মিত্ৰতাত আবদ্ধ আছিলে, গতিকে এই বিষয়টো লৈ পেলাই স্বাভাৱিকতে তেওঁলোকে ৰিকনচিডাৰ কৰা কথাটো, বা তেওঁলোকে আনুষ্ঠানিকভাৱে আমি কোনো তেনেকুৱা কথা পোৱা নাই, আনুষ্ঠানিকভাৱে যদি কিবা তেনেকুৱা কথা পাওঁ তেতিয়াহ'লে আগন্তুক দিনত দলৰ মজিয়াত আলোচনা কৰি পেলাই। ৰঞ্জিত দাসৰ কথা শুনিয়েই জাঙোৰ খাই উঠিল মৰ্চাৰ মন্ত্ৰী তথা অগপ সভাপতি অতুল বৰা। আমি কোনো কাৰণতে এই স্থিতিটোৰ পৰা আঁতৰি নাহোঁ, তাৰ কাৰণে যি চেক্ৰিফাইচ কৰিব লগা হয় অসম গণ পৰিষদ দল তেনেধৰণৰ চেক্ৰিফাইচ কৰাবৰ কাৰণে প্ৰস্তুত আছে। আমাৰতো দৃষ্টিভংগী বেলেগ বেলেগ, আমাৰ আগৰ পৰাই আমাৰ যি দৃষ্টিভংগী আমি প্ৰকাশ কৰি আহিছোঁ, হয়তো বিজেপিয়ে তেনেধৰণে ভাবিছে, সেইকাৰণে তেনেধৰণে তেওঁলোকে পদক্ষেপ গ্ৰহণ কৰিছে। চৰকাৰত একেলগে থাকিলেও বহু প্ৰসংগতে অগপ বিজেপিৰ অৱস্থান এতিয়া সুমেৰু কুমেৰু। বিজেপি নেতৃত্বই স্বীকাৰ কৰিলে মতান্তৰ হৈছে, অৱশ্যে মনান্তৰ হোৱা নাই। নাই, একো এতিয়ালৈ আমাক জনোৱা নাই, গতিকে আমি তেওঁলোকৰ হয়তো কিছু দিশত মতৰ পাৰ্থক্য থাকিব পাৰে, অগপৰ লগত মতান্তৰ হ'ব পাৰে ক'ৰবাত, কিন্তু মনান্তৰ কেতিয়াও নহয়। ব্যুৰো ৰিপৰ্ট, DY 365।